মই আছো বৰ্তমান গুৱাহাটী গড়চুক গাড়ী শ্ব'ৰুমত। মই মানে ওপৰত বিল্ডিং ওপৰত আহিছোঁ আৰু অলপ লিখালিখি কৰি আছোঁ এইফালে। দাদা বাৰু কি গাড়ী লৈ আছোঁ আপোনালোকে চাই থাকিব, কাৰ কাৰণে লৈ আছোঁ আপোনালোকে ভিডিঅ'টো শেষৰ লাগি চাব। চাৰিজনমান আহিছোঁ গাঁৱৰ পৰা, দাদাহঁতৰ খবৰত আছে, আপোনালোকে ভিডিঅ'টো শেষৰ লাগি চাই থাকক। ফাইনেলি দুঘণ্টামান পিছত কাম কমপ্লিট হৈ গ'লে এই চুজুকী শ্ব'ৰুমত। অলপ মানে কাম মোক চলি আছে ইয়াৰে, গাড়ীখন হ'ব এইখন। চ' আমাৰ চিন্তু ভাই, চিন্তু ভাই কি ক'ব কি ক'বা আৰু, ফাইনেলি গ'ল। তোমাৰ ফালে বাৰু না কেনেকুৱা লাগিছে মনটো আজি? মনটো ভালে লাগিছে বাৰু। আপোনালোকে যে গাড়ী চাড়ী লাগে ন, স্ক্ৰীণত নম্বৰ যোনটো ওলাই আছে কণ্টেক্ট কৰিব পাৰে ধুনীয়াকৈ। আপোনালোকে বহুত জলদি কৰাই দিম, যিমানখিনি পাৰো পুৰা 100% লগাই দিম। গাড়ী যিমান ক'ব তাৰ আগতে পাই দিব, কণ্টেক্ট কৰিলে হ'ল। আমাৰ চিন্তু ভাই নিশ্চয় ধুনীয়াকৈ গাড়ীটোত যায় যায় কথা পাতি অনাৰক মানে চমজাই দিয়া হ'ল আজিৰ পৰা এই বাহন। ফাইনেলি গাড়ীৰ ভিতৰত সোমাই গ'লো আমি। বাবু কেনেকুৱা লাগিছে মনটো? ভালে লাগিছে আপোনালোকৰ গাড়ী ন? আমি ওলালো শ্ব'ৰুমৰ পৰা, আপোনালোকৰ লগত কথা পাতি পাতি যাম। চাওক অলপ কি কি কথা পাতি যাওঁ, আৰু বহুত দিন ভিডিঅ' দিয়া নাই। এইফালে মটৰ এটা চলাই আছে আৰু এইফালে পুৰা তিনিজনে বহি গৈছে। আকাশ আহমেদ, দাদা ৰামু, এইফালে আমাৰ চিন্তু ভাই, কেনেকুৱা? একদম ভাল লাগিছে দি কেনে, আৰু কাষ্টমাৰজন বহুত ভাল, সেইকাৰণে বহুত ভাল লাগিছে আৰু। চাওক আৰু এক দুই বছৰ পিছত আমাৰ গুৱাহাটী চহৰ কিমান ডাঙৰ ডাঙৰ ৰাস্তা বনিব। মানে বৰ্তমান লাগে ইলেকশ্যন আগে আগে মানে কমপ্লিট কৰিব চেষ্টা কৰিব আমাৰ অসম চৰকাৰে। দেই আপোনালোকে G20 দেখিছা নহয়, এইটো G20। G20 মানে হ'ল 20টা দেশ হৈ অসমৰ ফাৰ্ষ্ট টাইমৰ কাৰণে এটা মিটিং, ভাল মিটিং হ'ব। সেইটো কাৰণে গুৱাহাটী চিটিত যদি আহে আপোনালোকে এই G20টো জাগা জাগা পোষ্টাৰ মাৰা দেখা পাব আপোনালোকে। এই দেখিছানে আপোনালোকে গুৱাহাটী G20টো দেখিবই আপোনালোকে। 20খন দেশ লাগি আমাৰ অসমৰ ফাৰ্ষ্ট টাইমৰ কাৰণে মিটিং হ'ব। ফাইনেলি আমি আহি আহি পাই গ'লোঁ 8 মাইল গণেশ মন্দিৰ, আৰু ইয়াতে পূজা চূজা অলপ ফুৰি যাম, আপোনালোকে চাই থাকক। এই গণেশ মন্দিৰতে মোৰ বাইকখন লওঁতে পূজা কৰিছিলোঁ, চুজুকী মাৰুতি এল্ট' K10 VXI মডেল। ফাইনেলি পূজা চূজা কৰি ল'লোঁ, এতিয়া আমি ঘৰলৈ উভতি যাওঁ, পাৰ্টি চাৰ্টি কৰিব লাগিব হয় নহয় ড্ৰাইভাৰজন? এয়ে আপোনালোকক মালিকৰ হয় ড্ৰাইভাৰৰ, এয়ে চলাব মালিক। আৰু ভাড়া চাড়া লাগিলে ক'ব, স্ক্ৰীণত যোনটো নম্বৰ আছে কণ্টেক্ট কৰিব আপোনালোকে। আজি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। আজি পাৰ্টি কৰিব লাগিব ন, ইমান লম্বা নকৰোঁ। বাই বাই।